আজি ৰণৰ মনটো বেয়া। সি 4 দিনমান ধৰি মূৰত আঘাত পোৱা কুকুৰ পোৱালিটো, যাক সি মৰমতে লোলা বুলি মাতিছিল, তাক দেখা পোৱা নাই। আজি স্কুলৰ পৰা অহাৰ সময়ত সি দূৰৰ পৰাই দেখিছিল লোলাৰ মাকে পোৱালি এটা মৰম কৰি থকা। ৰাজু দাদাই ইমান জোৰকৈ ৰিক্সাখন চলালে যে সি লোলা আৰু আন পোৱালিকেইটাক দেখাই নাপালে। সেয়েহে বেজাৰ মনেৰে সি ৰিক্সাৰ পৰা নামি লাহে লাহে ঘৰৰ ফালে খোজ ললে। এনেতে সি দেৱালৰ কাষত চুকচুকিক চৰি থকা দেখা পালে। সি তাইৰ ফালে লাহে লাহে আগবাঢ়ি যাওঁতেই দেখা পালে যে দেৱালৰ ওপৰত আন এটা কুকুৰা বহি চুকচুকিক চাই আছে। তাৰ মনটো ভাল লাগি গল। চুকচুকিয়ে অন্ততঃ এটা বন্ধু পাইছে। তাৰ চকুৰ আগতে কুকুৰাটো দেৱালৰ পৰা জাপ মাৰি নামি আহিল। সিহঁত দুটাই নিজৰ ভাষাতে কথা পাতিব আৰম্ভ কৰিলে আৰু খুচৰি খুচৰি দানা খাব ধৰিলে। ৰণে ভাল লগা কথাটো মাকক জনাবলৈ ঘৰৰ ভিতৰলৈ খৰখুজেৰে খোজ ললে।